নমস্কাৰ। কমলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বেদিয়া জাজিকুনা মণ্ডল সংখ্যালঘু মৰ্চাৰ কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হয়। সমষ্টিটোৰ জতিয়া ভাংৰাত অনুষ্ঠিত হোৱা সভাত বেদিয়া জাজিকুনা মণ্ডলৰ সংখ্যালঘু মৰ্চাৰ সভাপতি মিয়াৰজ আলী, সম্পাদক আখতাৰ হুছেইন উপস্থিত থাকে। কমলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বেদিয়া জাজিকুনা মণ্ডল সংখ্যালঘু মৰ্চাৰ কাৰ্যনিৰ্বাহ সভাখন অনুষ্ঠিত হয়। সমষ্টিটোৰ জতিয়া ভাংৰাত অনুষ্ঠিত হোৱা সভাত বেদিয়া জাজিকুনা মণ্ডল সংখ্যালঘু মৰ্চাৰ সভাপতি মিয়াৰজ আলী, সম্পাদক আখতাৰ হুছেইন উপস্থিত থাকে। মিয়াৰজ আলীৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত উত্তৰ কামৰূপ জিলাৰ সভাপতি নন্দন তালুকদাৰ, ৰাজ্যিক কাৰ্যনিৰ্বাহক ক্ৰমে দিগন্ত কলিতা, লক্ষী গোস্বামী, মণ্ডল সভাপতি উমেশ ডেকাৰ লগতে দলৰ বিভিন্ন বিষয়বীয়াসকল উপস্থিত থাকে। আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে এনেদৰে তৎপৰ হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টি। সেইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰা হৈছে বিভিন্ন সভা সমিতি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কমলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বেদিয়া জাজিকুনা মণ্ডল সংখ্যালঘু মৰ্চাও বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। নিৰ্বাচনক লৈ সাংগঠনিক দিশ অধিক কটকটীয়া কৰিবৰ বাবেই এনেদৰে এখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰা হৈছে। বেদিয়া জাজিকুনা মণ্ডল সংখ্যালঘু মৰ্চাৰ কাৰ্যনিৰ্বাহকখন অনুষ্ঠিত কৰা হৈছে জতিয়া ভাংৰাত। মিৰাজ আলীৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত উত্তৰ কামৰূপ জিলাৰ সভাপতি নন্দন তালুকদাৰ, ৰাজ্যিক কাৰ্যনিৰ্বাহক ক্ৰমে দিগন্ত কলিতা, লক্ষী গোস্বামী, মণ্ডল সভাপতি উমেশ ডেকাৰ লগতে দলৰ বিভিন্ন বিষয়ববীয়াসকল উপস্থিত থাকে। আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে এনেদৰে তৎপৰ হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টি। বিশেষকৈ দলটোৰ সাংগঠনিক দিশত অধিক মজবুত কৰিবৰ বাবেই এনেদৰে ইখনৰ পিছত সিখন সভা সমিতি অনুষ্ঠিত কৰিছে ভাৰতীয় জনতা পাৰ্টি। আজি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ উত্তৰ কামৰূপ জিলাৰ আমাৰ বেদিয়া জাজিকুনা মণ্ডলৰ আজি প্ৰথমখন কাৰ্যনিৰ্বাহক সভা। ইতিমধ্যে আমাৰ বিভিন্ন কাৰ্যসূচী হাতত লোৱা আছে। পতাকা উত্তোলন, আমাৰ ভাৰত মাতাত মাল্যাৰ্পণ, আমাৰ তিনিটামান কাৰ্যসূচী ইতিমধ্যে আমাৰ হৈ গৈছে আৰু আমাৰ এতিয়া সভাটো চলি আছে, আপোনালোকে গমে পায়। আৰু যাতে আমাৰ এই সংখ্যালঘু যিখন কাৰ্যনিৰ্বাহক সভা, এই সভাখনৰ যোগেদি আমি এখন প্ৰশিক্ষণ, যাতে এই প্ৰশিক্ষণৰ যোগেদি আমি একোজন শক্তিশালী সৈনিক হিচাপে আমি প্ৰতিজন ৰাইজৰ মাজত ৰাইজৰ সমস্যাৰ বুজ লৈ যাতে আমি আগন্তুক যি বিধানসভা নিৰ্বাচন আহি আছে সেই নিৰ্বাচনত যাতে আমি প্ৰতিনিধিত্ব কৰা যিজন আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ব্যক্তি আছে সেই ব্যক্তিজনক যাতে আমি বিপুল ভোটত জয় কৰি নি আমাৰ এই কমলপুৰ সমষ্টিৰ সমস্যাসমূহ যাতে বিধানসভাত উত্থাপন কৰিব পাৰে সেই উদ্দেশ্য আগত ৰাখি আমি এই প্ৰথম কাৰ্যনিৰ্বাহকখন অনুষ্ঠিত কৰিছোঁ। আজি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ